এই মুহূৰ্তত জনাবলৈ লৈছো ৰাজ্যবাসীৰ বাবে এটা গুৰুত্বপূৰ্ণ খবৰ। অসম আৰক্ষীৰ স্পেচিয়েল টাস্ক ফৰ্চে আটক কৰিছে অনলাইন ট্ৰেডিং কাণ্ডৰ অভিযুক্ত সুমি বৰা আৰু তাৰ্কিক বৰাক। বিগত এসপ্তাহৰো অধিক দিন ধৰি পলাতক হৈ আছিল সুমি তাৰ্কিকে। অৱশেষত আজি ধৰা দিলে এছটিএফক। আজি পুৱা ভাগত আৰক্ষীৰ ৰাজ আতিথ্যত বিশ্ৰাম লৈছিল ডিব্ৰুগড়ৰ আভিজাত্য জিমখানা ক্লাবত। আৰক্ষীয়ে সুমি আৰু তাৰ্কিক বৰাক জিমখানাৰ ক্লাবৰ 21 নং ৰুমত থকাৰ ব্যৱস্থা কৰি দিছিল। পুৱা 5:30 সুমি আৰু তাৰ্কিকক থৈ 8:30 আৰক্ষীৰ কটকটীয়া নিৰাপত্তাৰ মাজেৰে সদৰ থানালৈ লৈ আহে। পুনৰবাৰ জনাইছো, অসম আৰক্ষীৰ স্পেচিয়েল টাস্ক ফৰ্চে আটক কৰিছে অনলাইন ট্ৰেডিং কাণ্ডৰ অভিযুক্ত সুমি আৰু তাৰ্কিক বৰাক। বিগত এসপ্তাহৰো অধিক কাল পলাতক হৈ আছিল সুমি আৰু তাৰ্কিক। অৱশেষত আজি ধৰা দিলে এছটিএফ। আজি পুৱাৰ ভাগত আৰক্ষীৰ ৰাজ আতিথ্যত বিশ্ৰাম লৈছিল ডিব্ৰুগড়ৰ আভিজাত্য জিমখানাৰ ক্লাবত। আৰক্ষীয়ে সুমি আৰু তাৰ্কিকক জিমখানাৰ ক্লাবৰ 21 নম্বৰৰ ৰুমত থকাৰ ব্যৱস্থা কৰি দিছিল। পুৱা 5:30 সুমি আৰু তাৰ্কিকক থৈ 8:30 আৰক্ষীৰ কটকটীয়া নিৰাপত্তাৰ মাজেৰে সদৰ থানালৈ লৈ আহিছিল।